বানৰ পিছত শাওণমহীয়া পথাৰত ভীষণ ব্যস্ততা দেখিবলৈ পোৱা গৈছে ধমধমাৰ গলবিলত আৰু এই মুহূৰ্তত দেখিবলৈ পোৱা গৈছে যে আচলতে গলবিল গাঁৱৰ প্ৰতিগৰাকী মহিলাই এতিয়া একেলগে সমূহীয়াভাৱে তেওঁলোকে ভূঁই ৰোৱাত ব্যস্ত হৈ পৰিছে আৰু মোৰ সহযোগীয়ে প্ৰথমে পৰিৱেশটো দেখুৱাব আচলতে এই সুন্দৰ পৰিৱেশ আৰু যিফালে চাই আচলতে এই বৃহৎ কৃষিভূমিখনত এতিয়া চৌদিশে এতিয়া এই সুন্দৰ পৰিৱেশ দেখিবলৈ পোৱা গৈছে আৰু প্ৰতিগৰাকী মহিলাই আচলতে নিজে নিজে তেওঁলোকৰ যি আচলতে ঘৰৰ কাম বন কৰি আহি তেওঁলোকে এতিয়া এনেদৰে পথাৰত ভূঁই ৰোৱাত ব্যস্ত হৈ পৰিছে মই কথা পাতিম তাৰ পূৰ্বে দেখুৱাব বিচাৰিছোঁ আচলতে পখৰ ৰ'দৰ মাজতে তেওঁলোকে এনেধৰণে এতিয়া ভূই ৰোৱাত ব্যস্ত হৈ পৰিছে যদি সম্ভৱ হয় কথা পাতিম তাৰ পূৰ্বে দেখুৱাব বিচাৰিছো বাইদেউ আপোনাৰ ওচৰলৈ অকনমান আহিছো ভূঁই ৰুই আছে কেতিয়াৰ পৰা আমি প্ৰত্যেক বছৰে মই দহ বছৰ হ'ল ৰোৱা দহ বছৰ হ'ল ইয়াত বিয়া হৈ অহা মই দহ বছৰ পালো ৰোৱা সকলোৱে একেলগে সকলোৱে মিলি ৰু পথাৰত আপোনালোকে একেলগে বিভিন্ন আচলতে ইয়াত কথা বতৰাৰ লগতে গানো আপোনালোকে পৰিলক্ষিত হয় নিশ্চিতভাৱে যদিহে সহযোগীয়ে দেখাই ক'ব লাগিব যে ইয়াত আচলতে প্ৰতিটো স্তৰৰ লোকে আহিছে মহিলা হওক যুৱতী হওক বা অসমীয়াই হওক বা বড়ো মহিলাই হওক সকলোৱে আহিছে আৰু তেওঁলোকে একেলগে পথাৰত আহি এনেদৰে ফুৰি ৰুইছে আৰু এই বৃহত্তৰ যি কৃষিভূমিডৰা দেখিছে এই কৃষিভূমিডৰা চৌদিশে এতিয়া সুন্দৰ পৰিৱেশ বিৰাজ কৰাত পৰিলক্ষিত হৈছে আৰু কথা পাতিম তাৰ পূৰ্বে আমি দৃশ্যসমূহ দেখুৱাব বিচাৰিছোঁ কাৰণ আপুনি যিফালে এতিয়া চাবলৈ যায় সেইফালে এতিয়া দেখিবলৈ পোৱা হ'ব যে সুন্দৰ পৰিৱেশ আৰু তাৰ মাজতে আচলতে যিহেতু তেওঁলোকে আহাৰৰ শাওণমহীয়া আচলতে এই পথাৰত তেওঁলোকে ভূঁই ৰুই আঘোণৰ যি সোণোৱালী যি ধাননিডৰা সোণোৱালী থানডৰা হোৱাৰ চবৰে সকলোৰে এতিয়া পন লৈছে আৰু সোণোৱালী থাননিডৰাই যিহেতু তেওঁলোকৰ বছৰ ধৰা বিভিন্ন আচলতে তেওঁলোকে বছৰটোৰ এই ধানসমূহৰে তেওঁলোকে যিহেতু তেওঁলোকৰ উৎপাদনৰ আহিলা

সকলোৱে ৰুইছে পৰিৱেশ হাঁহি ফূৰ্তিৰ মাজতে আপোনালোকৰ সময়খিনি অতিবাহিত কৰিছে হাঁহি ফূৰ্তি কৰি মানে আৰু নিশ্চিতভাৱে খেতিয়কসকলো আছে মই আপোনাৰ ওচৰলৈ আহিছো কি কব এক সুন্দৰ পৰিৱেশ সকলোৱে সুমহুৱা ভূই ৰৈছে কি ক'ব গোটেই ঠিকেই এইটো খুব ভাল পৰিৱেশ আমাৰ গাঁৱত বিভিন্ন গাঁৱত গৈ আমাৰ গাঁৱৰ মানে পৰিৱেশটো বিৰাট সুন্দৰ সকলোৱে মিলিজুলি আমি ইয়াতে মানে ভূঁই ৰোঁ আলি দিওঁ কঠীয়া তোলোঁ আগতে আছিলে আমাৰ গৰু আছিলে গৰুৱেৰে আমি আহি একেলগে মানে সমূহীয়াভাৱে আমি হাল বাইছিলোঁ এতিয়া মানে গৰু নাই গৰু নোহোৱাৰ বিনিময়ত আমি ট্ৰেক্টৰেদি খেতি কৰোঁ সমূহীয়াভাৱে আমি আজি ককা আজো ককাৰ দিনৰ পৰাই এইটো আমাৰ নিয়মটো চলিয়ে আছে এনেকৈ মানে ভূঁই ৰ'ব বৰ্তমান আমাৰ কৃষিভূমি ইয়াতে আমাৰ আছে পাঁচ হেক্টৰ আৰু উন্নয়নৰ ঠাইত আমাৰ আছে পাঁচ হেক্টৰমান আনিচিভাৱে উন্নত কথা সুধিব বিচাৰিছোঁ যিহেতু আপোনালোকৰ এই অঞ্চলত প্ৰতিবছৰে বানে জুৰুলা কৰে এইবিলেও বানপানী যদিও জিলাখনৰ বিভিন্ন প্ৰান্তত হৈছে আপোনালোকৰ ইয়াত কিবা বিভাগীয়ভাৱে কেতিয়াবা কিবা দিয়ে নে নাই নাই আমাৰ এতিয়া বৰ্তমান আজিলৈকে কোনো মানে বিভাগীয় ফালৰ পৰা কোনো খবৰ লোৱা নাই বা হেৰি কৰোঁ বানপানীও হোৱা নাই কোনো বিভাগীয় মানুহ ইয়াত নাই ফাইভ পাৰ্চেণ্ট মানে পাইছে বাকী বিলাকে পোৱাই নাই অঁ এপ্লাই কৰিছিল যদি নাই কিছুমানে পাইছিল যদি এতিয়া মানে কটা গৈছে এতিয়া মানে পুনৰ আকৌ হেৰি কৰিছে এপ্লাই কৰিছে পায় নে নাপায় সেই কথাটো আৰু এতিয়া ক'ব নোৱাৰোঁ তাৰে পিছত আমাৰ চৰকাৰৰ ফালৰ পৰা যিটো আমাৰ বীজ পাব লাগে সময়মতে আমি বীজবোৰ নাপাওঁ বুজিছে এইটো আমাৰ সেই গাঁৱৰ পৰা মানে সংগ্ৰহ কৰি পেলাই আমি বিৰাট চিন্তাধ আমি কঠীয়া হেৰি পাৰোঁ এইখিনি সময় সমূহীয়াভাৱে আমি কৰোঁ কিন্তু আমাৰ চৰকাৰৰ ফালৰ পৰা কোনো দান অনুদান একো মানে পোৱা নাই আৰু সেইটোৰ পৰা আমি বঞ্চিত হৈ আছোঁ নিশ্চিতভাৱে মই পুনৰ দেখুৱাইছোঁ যে গৃহত আচলতে গৃহ বিভিন্ন আপুনি যিফালে লক্ষ্য কৰে সিফালে দেখিবলৈ পাব প্ৰায় শতাধিক মহিলা এতিয়া প্ৰতিঘৰ গাঁৱৰ আচলতে প্ৰতিঘৰ লোকৰ এতিয়া মহিলাসকল ওলাই আহিছে আৰু এনেদৰে সমূহীয়াভাৱে ঘূৰিছে আৰু যিহেতু তেওঁলোকৰ মই পুনৰ উল্লেখ কৰিছোঁ যে আঘোণৰ যি আচলতে সোণোৱালী পথাৰৰ সোণোৱালী পথাৰত যি সোণকুটি আচলতে এই পথাৰৰ পৰাই তেওঁলোকে সোণগুটিসমূহ আশা কৰে আৰু আশা কৰি এতিয়া আচলতে প্ৰতিগৰাকী লোকে বানৰ পিছত তেওঁলোকে দুগুণ উৎসাহেৰে কৃষিভূমিত ব্যস্ত হৈ পৰিছে আৰু সমূহীয়া মে যি এক ইয়াত কৃষি ধৰাত তেওঁলোক আহিছে আচলতে এক নান্দনিক দৃশ্য বুলি ক'ব লাগিব আৰু এই দৃশ্যই আচলতে সকলোকে মন পুলকিতও কৰে কাৰণ সকলোৱে ওলাই আহিছে আৰু এক সুন্দৰ পৰিৱেশৰ মাজতে তেওঁলোকে কৃষিভূমিডৰা সেউজ কৰাৰ পন লোৱা পৰিলক্ষিত হৈছে